নমস্কার এটা ব্রেকিং নিউজৰ হৈতে ষ্টুডিঅত মই নব গগৈ আৰক্ষী লাঠি বিজেপি কৰ্মীৰ পিঠি এটা নাভূত নাচুত ঘটনা আপুনি হয়তো আচৰিত হৈছে যে যি সময়ত ভাৰতত বিজেপি চৰকাৰ বা কেন্দ্ৰত বিজেপি শাসিত চৰকাৰ আৰু সেই সময়ত বিজেপি কৰ্মীৰ পিঠিত আৰক্ষীয়ে লাঠি চাৰ্জ কৰিব পাৰিলে কেনেকৈ এই মুহূৰ্তত এটো ডাঙৰ প্ৰশ্ন আৰু হয়তো আপুনি নিশ্চিতভাৱে মই কৈছো যে আপুনি নিশ্চিতভাৱে আচৰিত হৈছে আৰু কেনেদৰে এই ঘটনা সংঘটিত হবলৈ পালে আৰক্ষী যি সময়ত আৰক্ষীৰ প্ৰশাসন বিজেপিৰ হাতত আছে বা বিজেপিৰ নিয়ন্ত্ৰণত আছে আৰু সেই সময়ত আৰক্ষীয়ে বিজেপি কৰ্মীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে আৰু লগতে পানী আজুৰি লৈ গৈছে আৰু সমান্তৰালকৈ পানী শিলৈ আৰু কন্দুৱা গেছ নিক্ষেপ কৰিছে কত সংঘটিত হৈছে এই ঘটনা সবিশেষ জনাম দি ক্ৰছকাৰেণ্ট দৰ্শকসকলক তাৰ পূৰ্বতে জনাই লওঁ যে ৱেষ্ট বেংগলত অৰ্থাৎ পশ্চিমবংগত সংঘটিত হৈছে এই ঘটনা আৰু পশ্চিমবংগত বিজেপিৰ নেতা কৰ্মীসকলে দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আহিছিল আৰু সেই সময়তে আৰক্ষীয়ে লাঠি চাৰ্জ কৰে বিজেপিৰ নেতা কৰ্মীৰ ওপৰত আৰু পশ্চিমবংগত আৰক্ষী আৰু বিজেপি কৰ্মীৰ হতাহতে আৰক্ষীয়ে চুচুৱাই লৈ গ'ল বিজেপিৰ নেতা কৰ্মীক এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ আৰু পশ্চিমবংগত দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল বিজেপি আৰু সেই মুহূৰ্ততে আৰক্ষী অৰ্থাৎ পশ্চিমবংগৰ আৰক্ষীয়ে লাঠি চাৰ্জ কৰে বিজেপিৰ প্ৰতিবাদকাৰীসকলক আৰু বিজেপি কৰ্মীলৈ লাঠি চাৰ্জ কন্দুৱা গেছ আৰু পানী শিলৈ নিক্ষেপ কৰে পশ্চিমবংগৰ আৰক্ষীয়ে আৰু পশ্চিমবংগত আৰক্ষী আৰু বিজেপিৰ কৰ্মীৰ মাজত হতাশতি সৃষ্টি হৈছে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ জনাইছো দি ক্ৰছকাৰেণ্ট দৰ্শকসকলক যে আৰক্ষীয়ে চুচৰাই লৈ গ'ল বিজেপিৰ নেতা কৰ্মীক আৰু পশ্চিমবংগত দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল বিজেপিয়ে কিছু দৃশ্যাংশ আছে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এই মুহূৰ্তত দেখাবলৈ আমি চেষ্টা কৰিছো যে কেনেদৰে আৰক্ষীয়ে এই সকল প্ৰতিবাদকাৰীলৈ পানী শিলৈ নিক্ষেপ কৰিছে লগতে কন্দুৱা গেছ নিক্ষেপ কৰিছে আৰু আৰক্ষীয়ে আটক কৰিছে এই সকল বিজেপিৰ নেতা কৰ্মীক তথা প্ৰতিবাদকাৰীক আৰু পশ্চিমবংগত প্ৰতিবাদী বিজেপি কৰ্মীৰ ওপৰত জঁপিয়াই পৰিল এনেদৰে আৰক্ষী প্ৰশাসন আৰু কেইবাগৰাকী বিজেপিৰ শীৰ্ষ নেতা কৰ্মীক আৰক্ষীয়ে চুচৰাই লৈ গৈছে আৰু বিৰোধী দলপতি শুভেন্দ্ৰ অধিকাৰীৰ লগতে আন বহু বিজেপিৰ নেতা কৰ্মীক আটক কৰিছে আৰক্ষীয়ে আৰু ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে আটক কৰিছে ৰাহুল সিনহাৰ লগতে সাংসদ লোকেশ চেটাৰ্জীক আৰু পশ্চিমবংগত দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল বিজেপিয়ে আৰু প্ৰতিবাদকাৰীৰ উত্তপ্ত পৰিস্থিতিক নিয়ন্ত্ৰণ কৰিবৰ বাবে পশ্চিমবংগৰ আৰক্ষীয়ে ব্যৱহাৰ কৰে কন্দুৱা গেছ আৰু পানী শিলৈ লগতে লাঠি চাৰ্জ এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন যে যি সময়ত ভাৰতত কেন্দ্ৰ শাসিত চৰকাৰ বিজেপি আৰু সেই সময়তে বিজেপি কৰ্মীক এনেধৰণৰ ব্যৱহাৰ কৰিছে পশ্চিমবংগত অৰ্থাৎ মমতা বেনাৰ্জীৰ চৰকাৰ তথা তৃণমূল কংগ্ৰেছৰ চৰকাৰে পশ্চিমবংগত যি এক প্ৰভুত্ব বিস্তাৰ কৰিছে আৰু সেই কথা বা এতিয়া বিজেপি কৰ্মীক এনেধৰণে আৰক্ষীয়ে ব্যৱহাৰ কৰাৰ যি খবৰ আহি পৰিছে আৰু এই খবৰৰ পিছতেই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু পশ্চিমবংগৰ ৰাজ্যিক নেতা বিজেপিৰ নেতা কৰ্মীসকল বা শীৰ্ষ নেতা কৰ্মীসকলক আৰক্ষীয়ে চুচৰাই লৈ গৈছে অৰ্থাৎ বিৰোধী বিজেপিক এনেদৰে চুচৰাই লৈ গৈছে বা আটক কৰিবলৈ সক্ষম হৈছে আৰু সমান্তৰালকৈ কন্দুৱা গেছ নিক্ষেপ কৰিছে প্ৰতিবাদকাৰীসকললৈ আৰু পানী শিলৈ নিক্ষেপ কৰিছে এইসকল প্ৰতিবাদকাৰী বিজেপিলৈ কিছু দৃশ্যাংশ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে কেনেদৰে কি ঘটনা সংঘটিত হৈছিল অৰ্থাৎ দুৰ্নীতিৰ বিৰুদ্ধে বিজেপিসকল ওলাই আহিছিল ৰাজপথলৈ অৰ্থাৎ তৃণমূল কংগ্ৰেছৰ যি দুৰ্নীতি সেই সম্পৰ্কে পশ্চিমবংগত প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল এইসকল বিজেপি কৰ্মী আৰু তাৰ পৰিপ্ৰেক্ষিতত তাৰ পিছ মুহূৰ্তত মমতা বেনাৰ্জীৰ চৰকাৰৰ প্ৰশাসনে বা আৰক্ষীয়ে ৱেষ্ট বেংগলৰ পশ্চিমবংগৰ আৰক্ষীৰ প্ৰশাসনে এনেদৰে বিজেপি কৰ্মীসকলক আটক কৰিবলৈ সক্ষম হয় বা লাঠি চাৰ্জ কৰা দৃশ্য আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে ইয়াৰ দৃশ্য আপোনালোকে পোনপটীয়াভাৱে প্ৰত্যক্ষ কৰিছে যে পানী শিলৈ নিক্ষেপ কৰা হৈছে প্ৰতিবাদকাৰীসকললৈ আৰু এই দৃশ্যাংশ আমি উইথ এম্বিয়েন্স দেখাবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় এবাৰ কেলাটো শুনিব দিছে দেই এই মা যে পড়ে গেছে খুব কালাচ্ছে
এনেদৰে উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰিছিল পশ্চিমবংগত বিজেপিৰ নেতা কৰ্মী আৰু তাৰ পিছতেই পশ্চিমবংগ আৰক্ষী প্ৰশাসনে লাঠি চাৰ্জ কৰে আৰু পানী হিলৈ লগতে কন্দুৱা গেছ নিক্ষেপ কৰে প্ৰতিবাদকাৰীসকললৈ আৰু পশ্চিমবংগত এনেদৰে আৰক্ষী আৰু বিজেপিৰ মাজত হতাহতিৰ সৃষ্টি হৈছে পশ্চিমবংগত প্ৰতিবাদী বিজেপি কৰ্মীৰ ওপৰত জপিয়াই পৰিল এনেদৰে আৰক্ষীৰ প্ৰশাসন আৰু কেইবাগৰাকী বিজেপিৰ শীৰ্ষ নেতা কৰ্মীক আৰক্ষীয়ে সুচৰাই লৈ গৈছে আৰু বিৰোধী দলপতি শুভেন্দু অধিকাৰীৰ লগতে আন বহু বিজেপিৰ নেতা কৰ্মীক আটক কৰিছে আৰক্ষীয়ে আৰু ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে আটক কৰিছে ৰাহুল সিনহাৰ লগতে সাংসদ লোকেট চেটাৰ্জীক আৰু পশ্চিমবংগ দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল বিজেপি আৰু প্ৰতিবাদকাৰীৰ উত্তপ্ত পৰিস্থিতিক নিয়ন্ত্ৰণ কৰিবৰ বাবে পশ্চিমবংগৰ আৰক্ষীয়ে ব্যৱহাৰ কৰে কন্দুৱা গেছ পানী হিলৈ আৰু লাঠি চাৰ্জ আৰু এই ঘটনাৰ পিছতেই অৰ্থাৎ এনে ধৰণৰ যি সময়ত ভাৰতত কেন্দ্ৰীয় শাসিত বিজেপি চৰকাৰ আছে আৰু সেই সময়তে পশ্চিমবংগৰ দৰে এখন ৰাজ্যত বিজেপি এতিয়া লাঞ্ছিত হ'বলগীয়া হৈছে আৰু এই ঘটনাই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অৰ্থাৎ দেশৰ ৰাজনীতিত এক তীব্ৰ প্ৰতিক্ৰিয়াৰ বা চাঞ্চল্যৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে।